চিন্তন বৌদ্ধত তো একটা জীৱৰ ওজনটো বেছি হৈছে ছাৰ এতিয়া কৰিবলগীয়াটো একো নাই আৰু এই চিন্তন বৈঠকটোৱে তেখেতসকলক কোনো এটা আগলৈ লৈ যাব নোৱাৰে কাৰণ যিবিলাক পাপ কৰিছে কংগ্ৰেছে সেইখিনিটোতো ধুব লাগিব কাৰণ এইখন পৃথিৱীতে কৰি যোৱা পাপখিনি তেখেতসকলে পুণ্য অৰ্জন কৰিব লাগিব সেই যেতিয়ালৈকে পুণ্য অৰ্জন নহয় তেতিয়ালৈকে কংগ্ৰেছ জিৰ হৈ থাকিব কোনে কৈছে কংগ্ৰেছে এতিয়া পঞ্চাছ বছৰ ঊৰ্ধত ৰাখে নাৰাখে সেইটো আমি ক'বলৈ আমি একো নহয় কাৰণ সেইটো কংগ্ৰেছৰ দল পোন্ধৰ বছৰীয়া বাৰ বছৰীয়া মানুহক লৈ পেলাই ৰাজনীতি যদি কৰিব খোজে কৰিব পাৰে কাৰণ যাৰ ভোট নাই তেখেতসকলকে ল'ব লাগিব কাৰণ ভোট দিয়া মানুহসকল কংগ্ৰেছৰ প্ৰতি নাই বুলি গম পাইছে এতিয়া বয়স কমাই কমাই ওঠৰ বছৰ তলৰ মানুহখিনিকে ল'ব লাগিব তেখেতসকলে কাৰণ কেলৈ ক'লে এতিয়া ভোট বেংকটো তেখেতসকলৰ নাইকিয়া হৈ গৈছে কেওফালে সিহঁতৰ শোচনীয় পৰা যায় গতিকে আজি দেশত আজি সময়ত কংগ্ৰেছ এটা অতীত হৈ পেলাই ৰৈছে আৰু মই নাভাবোঁ কংগ্ৰেছ আৰু ইয়াৰ পৰা আগবাঢ়িব পাৰিব আমাৰ চখ ভাৰতীয় জনতা পাৰ্টীৰ বাৰ মাহে প্ৰস্তুতি চলি থাকে মিটিংবিলাক আপোনালোকে দেখিবলৈ পাইছে প্ৰত্যেক বুথ লেভেলত আমাৰ পৃষ্ঠা প্ৰমুখ লেভেলত বা মণ্ডল লেভেলত বা ষ্টেট লেভেলত মিটিংবিলাক হৈ থাকে এই 25-26 ষ্টেট এক্সিকিউটিভ আছিলে কিন্তু আমাৰ বানপানীৰ কাৰণে সেইটো কেঞ্চেল হোৱা নাই পষ্টপন কৰা হৈছে পৰৱৰ্তী সময়ত আমি ষ্টেট এক্সিকিউটিভখন হ'ব তে নিৰন্তৰ কাম কৰি থকা এটা দলেই হৈছে ভাৰতীয় জনতা পাৰ্টি গতিকে আমাৰ বেচ যথেষ্ট মজবুত আৰু বেছি চিন্তা কৰিবলগীয়া নাই কাৰ্বি আংলঙৰ ইলেকশ্যন এটা সৰু ইলেকশ্যন 26টা পৰিষদীয় সমষ্টি আছে তাত আমি 26টাই জয়লাভ কৰিম আৰু এটা ৰেকৰ্ড যিটো যোৱাবাৰ আমি অলৰেডি কাৰ্বি আংলঙৰ সকলো ৰেকৰ্ড ব্ৰেক কৰিছোঁ ASCC দিনত 22টা ছিট জিকিছিলে 2017ত আমি 24টা ছিট জিকিলোঁ আৰু এইবাৰ আমি 26টা ছিটেই জিকিলোঁ কাৰণ ভাৰতীয় জনতা পাৰ্টীৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত যেনেদৰে গোটেই ভাৰতবৰ্ষত কাম হৈছে আমাৰ মুখ্যমন্ত্ৰী হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত যেনেকৈ কাম হৈছে আমাৰ কাৰ্বি আংলঙতো যোৱা 5টা বছৰ তুলিয়াম ৰংহাং ডাঙৰীয়াৰ নেতৃত্বত এটা নিকা ভাৱমূৰ্তিৰ চৰকাৰ আমি দিবলৈ সক্ষম হৈছোঁ উন্নয়নৰ সোৱাদ কাৰ্বি আংলং পাহাৰীয়া ৰাইজে পাইছে আৰু সেই সোৱাদটো বাৰে বাৰে ল'বলৈ কাৰণে কাৰ্বি আংলঙৰ ৰাইজ সাজু সেইটো টিকেটৰ কাৰণে প্ৰথম লানি আলোচনা হৈ গ'ল আৰু এতিয়া কিছু কিছু জেগাত আমি অবজাৰ্ভাৰ পঠিয়াই অহা কাইলৈৰ ভিতৰত প্ৰস্তুতি কৰি অহা কাইলৈ গধূলিকৈ নহ'লে পুৰহি আমাৰ ফাইনেল ডিক্লেৰেশ্যনটো হ'ব আৰু তাৰপিছত নমিনেশ্যন ফাইল 23 তাৰিখ লাষ্ট ডেট তাত 8 তাৰিখে ভোটিং হ'ব আৰু আমাৰ জয় সম্পূৰ্ণৰূপে জিকা পাৰ্টি যোনে জিকিব পাৰিব তাকে চব নতুন পুৰণা চব থাকিব পাৰ্টি এটা দল এটা থাকিলে সেইটোত বোলে গোটেইখিনি নতুনে সোমোৱাই দিব বা পুৰণাখিনিকে চব তেনেকুৱা নাথাকে যোনে জিকিব পাৰিব সিয়ে টিকেট পাব ৰাজনীতিত কোনোবা এটা ব্যক্তি জইন কৰিলে টিকেট বিচৰাটো স্বাভাৱিক যদি নিবিচাৰে তেতিয়াহে অস্বাভাৱিক দিয়া নিদিয়াটো পিছৰ কথা দলে সিদ্ধান্ত ল'ব কিন্তু যদি কোনোবা ৰাজনীতিক দলত আহিছে বেলেগ এটা পাৰ্টিৰ পৰা আগতেও ইলেকশ্যন খেলা তেখেতে যদি টিকেট নিবিচাৰে তেতিয়াহে আমি অলপ আচৰিত হ'বলগীয়া কথা যদি ৰাজনীতিৰ দৌৰত তেখেত নাহেই তেতিয়াহ'লে বিজেপিত কিয় জইন কৰিছে কাৰণ এতিয়া ৰুলিং পাৰ্টিত সকলোৱে চেষ্টা কৰিব যে মই টিকেট পাম মই খেলিম ডেফিনেটলি দলৰ কাম কাৰ্যকৰ্তা যিসকল নিষ্ঠাৱান কৰ্মী তেখেতসকলৰ ওপৰত গুৰুত্ব দিয়া হ'ব সেইটোৰ ওপৰত বেছ কৰি টিকেটসমূহ বিবেচনা কৰা হ'ব কণ্টেষ্টেই নাই কোনো পাৰ্টি নাই তাত মানে ভোটৰ মাৰ্জিনটো ইমান হ'ব ছেকেণ্ড পজিশ্যন পোৱাটো সেইটো কণ্টেষ্ট বুলি নহয় আৰু কাৰণ তাতে এতিয়া কংগ্ৰেছ আছিল আগতে এতিয়াতোতো কংগ্ৰেছৰ অৱস্থা কংগ্ৰেছ এতিয়া 3rd বা 4th পজিশ্যনত আহিব কাৰণ কেলে ক'লে কংগ্ৰেছৰ যোৱাকালি দলবিলাক টিকেটৰ কাৰণে গৈছে ডিপুত কিন্তু ৱেষ্ট কাৰ্বি আংলঙত বানপানী হৈছে তাৰ কংগ্ৰেছৰ লিডাৰটোতো বানপানী চাব যোৱা নাই তেখেতসকলক ভোটহে লাগে ইলেকশ্যনত আমিতো গৈ পেলাই গোটেই বানপীড়িত অঞ্চলৰ ৰাইজক সেৱা শুশ্ৰূষা কৰি আহিছোঁ কংগ্ৰেছে সেই বানপানীৰ হয় কোন মৰে মৰক বুলি তাতে কোনো ৰাইজৰ প্ৰতি এটা কোনো
অন্তর মরমে নাই। রাজনীতি দলত নেখেলা বলে কলে তো বেয়া কথা হবো, কিন্তু লাজ পাব আর খেলিলে এটাই কথা। একুশ তারিখ মানে ঘোষণা হবো বা বিশ বা একুশ, কালি আবেলি বা পুরোহি। এতিয়াতো এজিপির কথাটো মই কেনেকা কম এজিপি খেলিব নেখেলিব, আপনি অতুল বৰা ডাঙরিয়াক বা কেশব মহন্ত ডাঙরিয়াক খুঁজলেহে গম পাব, মইতো স্পোর্টস পার্সনও নহয় এজিপি।